নমস্কাৰ বন্ধু-বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি বনাবলৈ ওলাইছো ঔটেঙাৰ আচাৰ। ঔটেঙাৰ আচাৰ বনাবলৈ মই লৈছো 3টা ঔটেঙা। মই কমকৈ আচাৰ বনাম, সেয়ে ঔটেঙা 3টাহে লৈছো। আপোনালোকে যদি বেছিকৈ আচাৰ বনাব বিচাৰে তেতিয়াহলে ঔটেঙা সেইমতে লৈ ল'ব। প্ৰথমে ঔটেঙাখিনি টুকুৰা কৰি মই ভালদৰে ধুই ললো। এতিয়া এইখিনি সৰু সৰুকে কাটি লম। ঔটেঙাখিনি মই এনেকে দীঘলীয়াকে কাটিছো। আপোনালোকে যেনেদৰে ভাল পায় কাটি ল'ব। এয়া আটাইখিনি ঔটেঙা কটা হৈ গ'ল। এতিয়া আমি এইখিনি ভালদৰে সিজাই ল'ব লাগিব। এয়া মই কুকাৰ এটা লৈছো আৰু ইয়াতে কাটি থোৱা ঔটেঙাখিনি ভৰাই দিছো। এতিয়া ইয়াতে দিছো ডাঙৰ চামুচেৰে এচামুচ নিমখ আৰু লগতে দিছো ঔটেঙাখিনি ডুব যোৱাকৈ পানী। যিহেতু ঔটেঙাখিনি ভালদৰে সিজাই ল'ব লাগিব, সেয়ে পানী ঔটেঙাখিনি ডুব যোৱাকৈ দি ল'ব। ঢাকনিখন বন্ধ কৰি লৈছো আৰু গেছৰ ফ্লেম অন কৰি কুকাৰটো গেছত বহাই দিছো। এতিয়া হাই ফ্লেমত আমি এটা চিটি অহালৈকে সিজাই ল'ম। এটা চিটি অহাত মই গেছৰ ফ্লেম অফ কৰি দিছো। এতিয়া কুকাৰটো ঠাণ্ডা হ'বলৈ অলপ সময় ৰাখি দিম। কুকাৰৰ গৰম ভাপখিনি সম্পূৰ্ণ শেষ হোৱাত মই এতিয়া ঢাকনিখন খুলি দিছো। ঔটেঙাখিনি কিমান সিজিছে মই আপোনালোকক চেক কৰি দেখাইছো। এয়া চাওক, ঔটেঙাখিনি ধুনীয়াকে সিজিলে। এইখিনি হৈ যাব। এতিয়া ডাঙৰ বাটি এটা লৈছো আৰু ইয়াতে ঔটেঙাখিনিৰ পৰা পানী নিগৰাই এয়া নমাই লৈছো। এতিয়া টেঙাখিনি 2 ঘণ্টামানৰ বাবে ৰ'দত শুকুৱাই ল'ম, যাতে ইয়াৰ এক্সট্ৰা পানীখিনি নোহোৱা হয়। সেয়ে মই চালনী এখনত ঔটেঙাখিনি বহলাই এয়া ৰ'দত মেলি দিছো আৰু এইখিনি 2 ঘণ্টামানৰ বাবে ৰ'দত শুকাবলৈ ৰাখি দিম। ঔটেঙাখিনি বেছি ৰ'দত নাৰাখিব, মানে শুকাই টান হৈ যোৱালে নাৰাখিব। কেৱল ইয়াৰ পৰা এক্সট্ৰা পানীখিনি নোহোৱা হ'লেই হ'ব। ঔটেঙাখিনি শুকাই মানে এতিয়া বলক আমি আচাৰৰ বাবে মছলা তৈয়াৰ কৰি লওঁ। এয়া মই গেছৰ ফ্লেম অন কৰি কেৰাহী এখন গৰম হ'বলৈ ৰাখি দিছো। গেছৰ ফ্লেম ল'ত ৰাখিছো। প্ৰথমে ইয়াতে দিছো 2 চামুচ গোটা জিৰা, 2 চামুচ ধনিয়া গুটি, এচামুচ চফ, এচামুচ কাল জিৰা, তাৰ পাছত দিছো আধা চামুচ মেথি গুটি, আধা চামুচ আজৱাইন বা গোটা জনি, 7টা শুকান জলকীয়া। জলকীয়া আপোনালোকে নিজৰ মতে লৈ ল'ব। তাৰ পাছত একেবাৰে শেষত দিছো 3 চামুচ বগা সৰিয়হ। গেছৰ ফ্লেম ল'ত আছে। এতিয়া ল' ফ্লেমতে আটাইখিনি আমি শুকানে ভালদৰে ভাজি ল'ম। এইখিনি আমি বেছি ভাজিব নালাগে, 2-3 মিনিট ভাজিলেই হৈ যাব। ইয়াৰ সেমেকা ভাৱ নোহোৱা হ'লেই হ'ব। মছলাখিনি ভজা হোৱাৰ পাছত এইখিনি আমি ভালদৰে গুৰি কৰি ল'ম। এয়া মছলাখিনি ভজা হৈ গৈছে। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু এইখিনি সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ ৰাখি দিছো। মছলাখিনি সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিং জাৰ এটাত মছলাখিনি ভৰাই লৈছো। এতিয়া এইখিনি আমি ভালদৰে গুৰি কৰি ল'ব লাগিব। এয়া মই মছলাখিনি গুৰি কৰি ল'লো। এয়া চাওক, এইখিনি হৈ যাব। এতিয়া কেৰাহী এটা পুনৰ গৰম কৰিছো আৰু ইয়াতে দিছো অলপ সৰহকৈ মিঠা তেল। তেল অলপ সৰহকৈ দিলে ভাল হয়, যিহেতু তেলে আচাৰখিনি বহু দিনলৈ বেয়া নোহোৱাকৈ সংৰক্ষণ কৰি ৰাখিব। তেলখিনি ভালদৰে গৰম হৈছে। এতিয়া ৰ'দত শুকুৱাই থোৱা ঔটেঙাখিনি ইয়াতে দি দিছো। আটাইখিনি দি ল'লো।
এতিয়া ইয়াতে দিছোঁ হালধি গুড়ি। হালধি গুড়ি ঔটেঙাখিনিৰ লগত ভালদৰে মিহলাই দিছোঁ। হালধিৰ গুড়ি ঔটেঙাখিনিৰ লগত ভালদৰে মিহলাই দিলোঁ। তাৰ পাছত এতিয়া আমি ইয়াতে দিব লাগিব খুন্দি লোৱা মছলাখিনি। এয়া মই মছলাখিনি দি লৈছোঁ আৰু আটাইখিনি ভালদৰে মিহলাই দিম। যিহেতু মই কমকৈ আচাৰ বনাইছোঁ, আচাৰখিনি সোনকালে শেষ হ'ব। কিন্তু যদি আপোনালোকে একেবাৰতেই সৰহকৈ আচাৰ বনাই বহুত দিনলৈ ৰাখিব বিচাৰে, আধা কাপমান ভিনেগাৰ আচাৰত মিহলাই দিব। তেতিয়া আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। যদি আপোনালোকে ভিনেগাৰো ব্যৱহাৰ কৰিব বিচৰা নাই, তেনেহ'লেও কোনো কথা নাই। তেনে ক্ষেত্ৰত আপোনালোকে তেল কিন্তু সৰহকৈ ব্যৱহাৰ কৰিব লাগিব। আপোনালোকে যোনটো বটলত আচাৰ ভৰাব, সেই বটলটোৰ মুখলৈকে আপোনালোকে তেল ভৰাই দিব লাগিব। তেতিয়াহে আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। এতিয়া ইয়াতে দিছোঁ অলপমান নিমখ। নিমখ আগতে দিছোঁৱে, সেয়ে এতিয়া কমাই দিছোঁ। এতিয়া পুনৰ আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এয়া আমাৰ ঔটেঙাৰ আচাৰ তৈয়াৰ। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু ঔটেঙাখিনি এটা বাটিত উলিয়াই লৈছোঁ। যিহেতু আচাৰখিনি এতিয়া গৰম হৈ আছে, এইখিনি সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছতহে বটলত ভৰাব লাগিব। আচাৰখিনি যেতিয়া সম্পূৰ্ণ ঠাণ্ডা হ'ব, আপোনালোকে চফা কাঁচৰ বটল এটাত আচাৰখিনি ভৰাই দিব আৰু 1 সপ্তাহমানৰ বাবে এইখিনি ৰ'দত দি থাকিব। তেতিয়া আচাৰখিনি খাবলৈ ভাল হ'ব। এইদৰে আপোনালোকেও ঔটেঙাৰ আচাৰ ঘৰতে বনাই খাওক আৰু যিখিনি টিপছ দিছোঁ সেইখিনি টিপছ ফ'ল' কৰিব। তেতিয়া আচাৰ বহুত দিনলৈ ভালে থাকিব। আজিৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আৰু যদি এতিয়ালৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো দবাই দিব। পুনৰ নতুন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।